সচিবালয় সন্দিভত মুখ্যমন্ত্রী আলোচনা, ডিব্রুগড় বিমানবন্দরত আলোচনা মিলিত হয়েছে মুখ্যমন্ত্রী। আমি আগবাইছো পোনপটিয়া সম্প্রচার। রাইজেও ইলেকট্রিসিটি বোর্ডক টাকা দিয়ার প্রয়োজনীয়তাটো নোহোৱা হৈ পৰিব, সেইবাবে মই যিসকলে পাৰে উল্লেখ কৰা ধৰণে যে 3 কিলোৱাট যদি আমি সৌৰ শক্তিৰ পেনেল লগাওঁ 1.5 লাখ টকা আমাৰ খৰচ হ'ব, 1,30,000 টকা আমাক চৰকাৰে দিব। ঠিক তেনেদৰে 1 কিলোৱাট আৰু 2 কিলোৱাটো আমি স্থাপন কৰিব পাৰোঁ আৰু সেই ধৰণে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে ছাবচিডি দি গৈ থাকিব, যাতে আমাৰ অসমত প্ৰত্যেকটো পৰিয়ালে নিজেই একোটা ইলেক্ট্ৰিচিটি উৎপাদন কৰিব পৰা ক্ষুদ্ৰ উদ্যোগলৈকে ৰূপান্তৰিত হ'ব পাৰে। আৰু পেনেলখন লগাই থলে একো কৰিব নালাগে, এবাৰ পেনেলখন লগালে ধুনীয়াকৈ লাগি থাকে, মাত্ৰ মাজে মাজে বেটাৰীটো চেক কৰিব লাগে, তাৰ বাদে বিশেষ ইয়াত কোনো জটিলতা নাই আৰু বিনা জটিলতা আমি কামবোৰ কৰিব পাৰোঁ। শ্ৰদ্ধাৰ ৰাইজ, মই ভাবোঁ যে আজি আমাৰ নামৰূপ তাপবিদ্যুৎ প্ৰকল্পত যি 25 মেগাৱাটৰ ছ'লাৰ পাৱাৰৰ আমি আধাৰশিলা কৰিলোঁ, ইয়াৰ ফলত আমি খুব সোনকালে লাহে লাহে ছ'লাৰ পাৱাৰ উৎপাদন কৰা ভাৰতৰ ভিতৰতে এখন আমি অগ্ৰণী ৰাজ্যলৈ আমি ৰূপান্তৰিত হ'ব পাৰিম। আজি আমি সকলোৱে জানো যে আমাৰ নামৰূপত এসময়ত যি এখন উদ্যোগ নগৰী আছিল তাৰ কাম কাজ বা উদ্যোগ নগৰীখনৰ যি গতিশীলতা সেইটো বহু পৰিমাণে কমি গৈছিল। আজি আমি যেতিয়াৰ পৰা অসম পেট্ৰকেমিকেলছ লিমিটেডক এক্সপানশ্যন কৰি ইয়াৰ শক্তি বৃদ্ধি কৰিব পাৰিলোঁ, তেতিয়াৰ পৰা আমাৰ নামৰূপত বহুখিনি মৰি যাব খোজা নগৰীখনে আকৌ এবাৰ জীৱন্ত হ'ব পাৰিলে। তাপবিদ্যুৎ প্ৰকল্প স্থাপন হোৱাৰ পিছত আমাৰ নামৰূপৰ যিটো এই তাপবিদ্যুৎ প্ৰকল্প আছে তাকো আমি সুন্দৰ কৰি কাৰ্যক্ষম কৰিব পাৰিলোঁ, আৰু আজি 25 কিলোৱাট বিদ্যুৎ উৎপাদন হোৱাৰ লগে লগে এই তাপবিদ্যুৎ প্ৰকল্পৰ যিটো প্ৰয়োজনীয়তা ই আৰু বহু পৰিমাণে বাঢ়ি যাব। আৰু সেইবাবে আজি মই নামৰূপৰ নগৰত বাস কৰা আৰু নাহৰকটীয়া সমষ্টিত বাস কৰা আটাইসকল লোককে মই অভিনন্দন জনাইছোঁ। শ্ৰদ্ধাৰ ৰাইজ।